ল'ৰা ছোৱালী যিটো মোবাইল চাই থাকে, এতিয়া মোবাইল চোৱাৰ পৰা অকণ নথৰা এনেকৈ টেকনিক মই ইউজ কৰিছোঁ। গতিকে আপোনালোকে কৈ দিয়া দেখিছনে দেখিছনে আমাৰ আমি মূৰ্তি বেছি পাৰে দেখিছনে আমাৰ আমি মূৰ্তি বেছি পাৰে কাৰণ তাই বহুত স্মাৰ্ট দেখিছনে মূৰ্তি বেছি লিখিব জানে লিখা দেখিছনে গাইছ আমাৰ আমি কিমান ধুনীয়াকৈ পাৰিছে মূৰ্তি বহুত ধুনীয়াকৈ পাৰিছে এবিচিডি লিখিব জানিছে হাই ya le quien aku sakata aku ya tadi kok কিয়া কিলো এইটো বানানা
তো কই দিয়া দেখিছে নে বাবাই বানানা লিখিছে আছে বাবা এই তো কই Subscribe my channel. Bye bye.